ৰজাক আদৰিবলৈ সাজু কাজিৰঙা। কাইলৈ কাজিৰঙালৈ ভূটানৰ ৰজা। 4 আৰু 5 নৱেম্বৰত দুদিনীয়া সূচীৰে কাজিৰঙা ভ্ৰমণ কৰিব ভূটানৰ ৰজা জিগমে খেছৰ নামগেল ৱাংচুকে। ইতিমধ্যে শুকুৰবাৰে অসমত উপস্থিত হয় ভূটানৰ ৰজা। ৰজাৰ লগতে ৰাজ পৰিয়ালৰ কেইবাগৰাকীও সদস্যই ভ্ৰমণ কৰাৰ সম্ভাৱনা আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চল, যাৰ বাবে এতিয়া যুদ্ধকালীন তৎপৰতাৰে চলিছে কাজিৰঙাত। দিনে নিশাই ৰজাক আদৰিবলৈ এতিয়া প্ৰস্তুতি চলিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। ৰাজ পৰিয়ালৰ সন্মুখত সাংস্কৃতিক কাৰ্যসূচী পৰিৱেশন কৰাৰ লগতে নিশাৰ আহাৰৰ ব্যৱস্থা কৰা হৈছে কাজিৰঙা শতবৰ্ষ উদযাপন কেন্দ্ৰত। তাৰ বাবে সকলো সাজু কৰি তোলা হৈছে। ভূটানৰ ৰজা আহি আছে, কি ক'ব, কেনেকুৱা অনুভৱ? এজন কাজিৰঙাবাসী হিচাপে আমি খুব প্ৰাউড কৰোঁ, আৰু বিশেষকৈ আমি জীপ চাফাৰী এছ'চিয়েশ্যনৰ ফালৰ পৰা এক্সাইটেড হৈ আছোঁ, কাৰণ ভূটানৰ ৰজা অহাকালিলৈ আহিব আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিবলৈ আহিব। আমাৰ যথেষ্ট কেইখন জিপচি গাড়ী লৈছে, গতিকে আমি খুব এক্সাইটেড হৈ আছোঁ। ৰজাৰ ভ্ৰমণৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলত 4 নৱেম্বৰৰ বিয়লিৰ আৰু 5 নৱেম্বৰৰ পুৱা পৰ্যটকৰ বাবে বন্ধ থাকিব জীপ চাফাৰী। দুয়োটা দিনতে বন্ধ থাকিব হাতী চাফাৰীও। এই ভ্ৰমণে ৰাজ্যৰ পৰ্যটনক নতুন মাত্ৰা দিব বুলি আশা প্ৰকাশ কৰিছে কাজিৰঙাবাসীয়ে। কাজিৰঙাৰ পৰা বিতুপন বৰা, News18 অসম নৰ্থ ইষ্ট। ৰজাক আদৰিবলৈ সাজু কাজিৰঙা। কাইলৈ কাজিৰঙালৈ ভূটানৰ ৰজা। 4 আৰু 5 নৱেম্বৰত দুদিনীয়া সূচীৰে কাজিৰঙা ভ্ৰমণ কৰিব ভূটানৰ ৰজা জিগমে খেছৰ নামগেল ৱাংচুকে। ইতিমধ্যে শুকুৰবাৰে অসমত উপস্থিত হয় ভূটানৰ ৰজা। ৰজাৰ লগতে ৰাজ পৰিয়ালৰ কেইবাগৰাকীও সদস্যই ভ্ৰমণ কৰাৰ সম্ভাৱনা আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চল, যাৰ বাবে এতিয়া যুদ্ধকালীন তৎপৰতাৰে চলিছে কাজিৰঙাত। দিনে নিশাই ৰজাক আদৰিবলৈ এতিয়া প্ৰস্তুতি চলিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। ৰাজ পৰিয়ালৰ সন্মুখত সাংস্কৃতিক কাৰ্যসূচী পৰিৱেশন কৰাৰ লগতে নিশাৰ আহাৰৰ ব্যৱস্থা কৰা হৈছে কাজিৰঙা শতবৰ্ষ উদযাপন কেন্দ্ৰত। তাৰ বাবে সকলো সাজু কৰি তোলা হৈছে। ভূটানৰ ৰজা আহি আছে, কি ক'ব, কেনেকুৱা অনুভৱ? এজন কাজিৰঙাবাসী হিচাপে আমি খুব প্ৰাউড কৰোঁ, আৰু বিশেষকৈ আমি জীপ চাফাৰী এছ'চিয়েশ্যনৰ ফালৰ পৰা এক্সাইটেড হৈ আছোঁ, কাৰণ ভূটানৰ ৰজা অহাকালিলৈ আহিব আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিবলৈ আহিব। আমাৰ যথেষ্ট কেইখন জিপচি গাড়ী লৈছে, গতিকে আমি খুব এক্সাইটেড হৈ আছোঁ। ৰজাৰ ভ্ৰমণৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলত 4 নৱেম্বৰৰ বিয়লিৰ আৰু 5 নৱেম্বৰৰ পুৱা পৰ্যটকৰ বাবে বন্ধ থাকিব জীপ চাফাৰী। দুয়োটা দিনতে বন্ধ থাকিব হাতী চাফাৰীও। এই ভ্ৰমণে ৰাজ্যৰ পৰ্যটনক নতুন মাত্ৰা দিব বুলি আশা প্ৰকাশ কৰিছে কাজিৰঙাবাসীয়ে। কাজিৰঙাৰ পৰা বিতুপন বৰা, News18 অসম নৰ্থ ইষ্ট।